নমস্কাৰ সৰ্বদেহকল আন্তৰিক স্বাগতম জনাইছোঁ। মৰগীয়া বনজ বৃদ্ধি নহ'ব, দৰকাৰ হ'লে মূৰ কাটি দিয়ক, এই কথাষাৰ কোনে আৰু কিয় ক'লে? আচলতে কেন্দ্ৰীয় কৰ্মচাৰীৰ সমান্তৰালকৈ মৰগীয়া বনজৰ দাবী কৰ্মচাৰীয়ে উপস্থাপন কৰিছিল। ইয়াকে লৈ কৰ্মচাৰীসকলে বিৰোধ প্ৰদৰ্শন কৰিছিল। সেয়েহে ইয়াকে লৈ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে সোমবাৰে দিনাখন কৰ্মচাৰীক উদ্দেশ্য কৰি কৈছে যে তেওঁৰ মূৰ কাটি দিয়ক, তথাপিও দিয়ে বৃদ্ধি কৰিব নোৱাৰে। আৰু এই কথাষাৰ বাজেট অধিৱেশনৰ সময়ছোৱাত এয়া মমতা বেনাৰ্জীয়ে কৈছে। তেওঁৰ মতে কৰ্মচাৰীক বহু সুবিধা দিছে, ইতিমধ্যে 105% দৰে মূৰ্গীয়া বনজ দি আছে। আৰু কৰ্মচাৰীসকলক কিমান লাগে, অন্যান্য ৰাজ্য চৰকাৰে পেঞ্চন দিয়া নাই, আমি পেঞ্চনো দি আছোঁ, সেয়েহে দরকার হলে মূর কাটি দিয়ক, তথাপিও আর দিয়ে বৃদ্ধি করব নয় বলে মুখ্যমন্ত্রী জানাইছে। আর কেদিনমান আগতে তেওঁৰ কর্মচারী সকলের কারণে 3% দিয়ে বৃদ্ধি করেছিল।